নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ। ভাত খাওঁতে সাৱধান, অসমৰ চাউলত মাৰাত্মক আৰ্ছেনিক ওলাইছে। যদি আপুনি ভাত বেছিকৈ খায় তেনেহ'লে এতিয়াৰ পৰা আপুনি সাৱধান হওক। আপুনি তৃপ্তিৰে খোৱা ভাত সাজত আছে বিষাক্ত দ্ৰব্য। অসমৰ চাউলত ধৰা পৰিছে মাৰাত্মক আৰ্ছেনিক। অসমৰ ভূগৰ্ভৰ পানীত ধৰা পৰিছে ৬০-৭০% আৰ্ছেনিক। অসমৰ ভূগৰ্ভৰ জলত বিষাক্ত আৰ্ছেনিক মিহলি হৈ আছে। কেৱল পানীতে নহয়, পথাৰৰ ধানটোলৈকে সোমাই গৈছে আৰ্ছেনিক। ধান গছৰ শিপাই আৰ্ছেনিক শুহি লোৱাৰ ফলত বিষাক্ত হৈছে অসমৰ চাউল। বিষাক্ত আৰ্ছেনিক নিয়ন্ত্ৰণ নকৰিলে মৃত্যু উপত্যকাত পৰিণত হ'ব অসম। আৰু এই বিস্ফোৰক তথ্য পোহৰলৈ আহিছে বিজ্ঞানী ডক্টৰ জগন্নাথ বিশ্বকৰ্মাই। বিজ্ঞানী ডক্টৰ জগন্নাথ বিশ্বকৰ্মাই এই বিস্ফোৰক তথ্য পোহৰলৈ আনিছে। ইংলেণ্ডৰ এখন বিশ্ববিদ্যালয়ৰ পৰিৱেশ বিজ্ঞান আৰু জলসম্পদ বিভাগৰ জ্যেষ্ঠ বিজ্ঞানী বিশ্বকৰ্মা। নগাঁৱৰ সন্তানগৰাকীৰ এই গৱেষণা ইতিমধ্যে বিশ্বজুৰি চৰ্চিত হৈছে। হোজাই, নলবাৰী, যোৰহাট আৰু মাজুলী জিলা আৰ্ছেনিক থ্ৰীৰ হটস্পট। হোজাই জিলা, নলবাৰী জিলা লগতে যোৰহাট আৰু মাজুলী জিলাত আৰ্ছেনিক থ্ৰীৰ হটস্পট বুলি বিজ্ঞানীজনে মন্তব্য কৰিছে। ইয়াত যোনসমূহ খেতি হয় তাৰ পৰাই এই আৰ্ছেনিক বেছি বৃদ্ধি পাইছে বুলি বিজ্ঞানীজনে মন্তব্য কৰা পৰিলক্ষিত হৈছে। এই ভয়ংকৰ দ্ৰব্যৰ বাবে কিডনী বিকল অৰ্থাৎ কিডনী বেয়া হৈ যোৱা লগতে কেঞ্চাৰৰ দৰে ৰোগ বৃদ্ধি পোৱা বুলি দাবী কৰিছে বিজ্ঞানীজনে। আপুনি তৃপ্তিৰে খোৱা ভাত সাজত আছে বিষাক্ত দ্ৰব্য। অসমৰ চাউলত ধৰা পৰিছে মাৰাত্মক আৰ্ছেনিক। অসমৰ ভূগৰ্ভৰ পানীত ধৰা পৰিছে ৬০-৭০% আৰ্ছেনিক। ২ নম্বৰ খবৰটি হৈছে হিন্দু মুছলমানৰ মাজত হোৱা বিয়াক লৈ আদালতৰ ডাঙৰ মন্তব্য। মুছলমানৰ লগত বিয়া পতা মানেই ধৰ্ম পৰিৱৰ্তন নহয়। সম্পত্তিৰ অধিকাৰ বিচাৰি হিন্দু যুৱতীগৰাকীয়ে আদালতত কৰিছিল আবেদন। গোচৰক লৈ কি ক'লে আদালতে? মুছলমানৰ লগত বিয়া পতা মানেই ধৰ্ম পৰিৱৰ্তন নহয়, আদালতৰ ডাঙৰ মন্তব্য। যদি কোনোবা হিন্দু ছোৱালী যদি মুছলমান ল'ৰা এটালৈ বিয়া হয় তেনেহ'লে আদালতে কি মন্তব্য কৰিছে? হিন্দু মুছলমানৰ মাজত হোৱা বিয়াক লৈ আদালতৰ ডাঙৰ মন্তব্য। মুছলমানৰ লগত বিয়া পতা মানেই ধৰ্ম পৰিৱৰ্তন নহয় বুলি আদালতে মন্তব্য কৰিছে। মুছলমানৰ সৈতে বিয়া হ'লেও হিন্দু যুৱতীয়ে পাব সম্পত্তিৰ অধিকাৰ। যদি হিন্দু ছোৱালীজনী মুছলিম ল'ৰা এটালৈ বিয়া হয় তেনেহ'লে হিন্দু যুৱতীগৰাকীয়ে পাব সম্পত্তিৰ সম্পূৰ্ণ অধিকাৰ। যি সম্পত্তি পাই সম্পূৰ্ণ অধিকাৰ পাব। মুছলমান ল'ৰা এটালৈ বিয়া হ'লেও এই কথা আদালতে মন্তব্য কৰিছে। মুছলমান লোকৰ সৈতে বিয়া হোৱা জীয়ৰীক পিতৃয়ে দিব খোজা নাছিল সম্পত্তি। কন্যাগৰাকী হিন্দু হৈ নথকা বাবে পিতৃয়ে দিব খোজা নাছিল সম্পত্তিৰ অধিকাৰ। কন্যাগৰাকীয়ে ইছলাম গ্ৰহণ কৰা বুলি দাবী কৰিছিল পিতৃয়ে। ন্যায়ালয়ে কয় মুছলমানৰ সৈতে বিয়া কৰোৱা মানে ধৰ্মান্তৰকৰণ নহয়। শপতনামা অনুসৰি বিয়াৰ পাছতো কন্যাগৰাকীয়ে পালন কৰি আছিল হিন্দু ৰীতি নীতি। এটা গোচৰৰ শুনানি গ্ৰহণ কৰি দিল্লী উচ্চ ন্যায়ালয়ৰ ডাঙৰ মন্তব্য। হিন্দু মুছলমানৰ মাজত হোৱা বিয়াক লৈ আদালতৰ ডাঙৰ মন্তব্য। মুছলমানৰ লগত বিয়া পতা মানেই ধৰ্ম পৰিৱৰ্তন নহয়, এই কথা আদালতে স্পষ্টভাৱে মন্তব্য কৰিছে। ৩ নম্বৰ খবৰটি হৈছে অপেক্ষাৰ অন্ত পৰিল। ফেব্ৰুৱাৰী-মাৰ্চত ঘোষণা হ'ব ADR-ৰ ফলাফল। আপোনালোকে সকলোৱে তলৰ কমেণ্ট বক্সত এটা কমেণ্ট কৰক যিসকলে ADR পৰীক্ষা দিছিলে। ADR পৰীক্ষা যিসকলে দিছিলে অতি শীঘ্ৰেই ফলাফল ঘোষণা কৰা হ'ব ফেব্ৰুৱাৰী-মাৰ্চ মাহত। এই কথা হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে। অপেক্ষাৰ অন্ত। গণৰাজ্য দিৱসৰ প্ৰাকক্ষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। শীঘ্ৰেই ঘোষণা হ'ব ADR ফলাফল। ইতিমধ্যে সম্পন্ন হৈছে নিৰীক্ষণৰ কাম। ফেব্ৰুৱাৰীৰ শেষৰ সপ্তাহ অথবা মাৰ্চৰ প্ৰথম সপ্তাহতে ঘোষণা হ'ব ADR ফলাফল। স্বচ্ছতাৰ সৈতে প্ৰকাশ কৰিব পৰীক্ষাৰ ফলাফল। ফেচবুক লাইভ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৰিলে ঘোষণা।
4 নম্বৰ খবৰটি হৈছে GMCHত সংঘটিত ঘটনা অস্বীকাৰ কৰ্তৃপক্ষৰ কিশোৰীগৰাকীৰ সৈতে চাফাই কৰ্মীৰ আছিল প্ৰেমৰ সম্পৰ্ক চাফাই কৰ্মীজনক বৰখাস্ত কৰিব বিচৰা হৈছিল GMCHৰ পৰা ঘটনা সন্দৰ্ভত GMCH কৰ্তৃপক্ষই কৰিছিল নিজাববীয়া তদন্তকাৰীৰ সন্মুখত বিস্ফোৰক স্বীকাৰোক্তি কিশোৰীগৰাকীৰ GMCHত চিকিৎসাধীন এগৰাকী নাবালিকাক ধৰ্ষণৰ অপচেষ্টা 19 জানুৱাৰীত সংঘটিত হৈছিল এই অমানৱীয় ঘটনা ভঙাগড় থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ 2 অভিযুক্তক GMCHৰ চাফাই কৰ্মীয়ে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন হৈছে 16 বছৰীয়া নাবালিকাগৰাকী 4 মাহে চিকিৎসাধীন হস্পিটেলখনত শৌচাগাৰৰ ভিতৰত আব্দুল ৰছিদ নামৰ চাফাই কৰ্মীয়ে চলাইছিল যৌন নিৰ্যাতন আব্দুলক সহায় কৰিছিল ৰায় উপাধিৰ মহিলা চাফাই কৰ্মীয়ে পক্সো আইনৰ অধীনত ৰুজু ভঙাগড় থানাৰ গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ 2 অভিযুক্তক নিৰ্যাতনকাৰী আব্দুল ৰছিদসহ মহিলা চাফাই কৰ্মীক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে GMCHত চিকিৎসাধীন এগৰাকী নাবালিকাক ধৰ্ষণৰ অপচেষ্টা 19 জানুৱাৰীত সংঘটিত হৈছিল এই অমানৱীয় ঘটনা ভঙাগড় থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ 2 অভিযুক্তক 5 নম্বৰ খবৰটি হৈছে কিয় সঘনাই বাঢ়িছে ভূমিকম্প অসমত 2025ত দুবাৰকৈ অনুভূত জোকাৰণি দুবাৰ নহয় 4বাৰকৈ হৈছে ক্ষমা কৰিব এইটো অলপ ভুল হৈছিলে 7 জানুৱাৰীৰ পুৱাই দেশৰ ভিন্ন প্ৰান্তত অনুভূত হ'ল ভূমিকম্প মহাৰাষ্ট্ৰ দিল্লী ভূটান বিহাৰ পশ্চিমবংগ আদিত কম্পন তিব্বতৰ নেপাল সীমান্তত এই ভূমিকম্পৰ অভিকেন্দ্ৰ ভূমিকম্পটোৰ প্ৰাবল্য আছিল প্ৰায় 7.1 ৰিক্টাৰ স্কেল অসমতো আংশিকভাৱে অনুভূত হৈছে এই কম্পন পুৱা 6:38 বজাত অনুভূত হৈছিলে সেই ভূমিকম্প 7 জানুৱাৰীৰ দিনাখন হৈছিলে কোনসকলে গম পায় তলৰ কমেণ্ট বক্সত জনাব প্ৰায় 15 ছেকেণ্ড ধৰি অনুভূত হয় ভূমিকম্পৰ আৰু সেই ভূমিকম্পত নেপাল আৰু তিব্বত সীমান্তত ভূমিকম্পৰ সৰ্বাধিক ক্ষয়ক্ষতি হৈছিলে তিব্বতৰ নেপাল সীমান্তত ভূমিকম্পৰ অভিকেন্দ্ৰ নেপাল তিব্বত সীমান্তত ভূমিকম্পত নিহতৰ সংখ্যা শতাধিক হৈছিলে ভূমিকম্পত 60ৰো অধিক লোক আহত হৈছিলে তাৰ পিছতে 3 জানুৱাৰীৰ পুৱা 10:03 অসমত ভূমিকম্পই জোকাৰি গৈছিলে মজলীয়া প্ৰাবল্যৰ ভূমিকম্পত অৱশ্যে কোনো ক্ষতি হোৱা নাছিলে 3 জানুৱাৰীত যি ভূমিকম্প হৈছিলে কোনে কোনে গম পায় তলৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু সৰু ভূমিকম্প আহিছিলে আৰু সেইবাবে কোনো ক্ষয়ক্ষতি হোৱা নাছিল বুলি জনোৱা হৈছে ইফালে মঙলবাৰে পুৱা চীনৰ তিব্বত প্ৰদেশত সংঘটিত হোৱা ভূমিকম্পৰ ফলত শতাধিক লোকৰ মৃত্যু হোৱাৰ বিপৰীতে 2 শতাধিক লোক আহত হয় চীনৰ চৰকাৰী সংবাদ সংস্থা চিনহুৱাৰ মতে পুৱা 9:05 বজাত ভাৰতীয় সময় অনুসৰি 6:30 বজাত সংঘটিত হোৱা এই ভূমিকম্পৰ কেন্দ্ৰবিন্দু তিব্বতৰ চিজাঙত ভূগৰ্ভৰ 10 কিলোমিটাৰ তলত আছিল ভাৰতৰ ৰাষ্ট্ৰীয় ভূমিকম্প বিজ্ঞান কেন্দ্ৰ NCS তথ্য অনুসৰি ইয়াৰ তীব্ৰতা ৰিক্টাৰ স্কেলত আছিল 7.1 NCSৰ বাতৰি অনুসৰি প্ৰথমটো ভূমিকম্পৰ লগে লগে অঞ্চলটোত আৰু দুটাকৈ ভূমিকম্পৰ সৃষ্টি হৈছিলে স্থানীয় বিষয়াসকলে অহৰহ পৰিস্থিতিৰ বুজ লৈ আছে যাৰ বাবে হতাহতৰ সংখ্যাও ক্ৰমাগতভাৱে বৃদ্ধি পাইছে অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চল ভূমিকম্প প্ৰৱণ অঞ্চল গতিকে প্ৰশাসনে এই ক্ষেত্ৰত আগতীয়া আৰু দ্ৰুত ব্যৱস্থা সাজু কৰাৰ প্ৰয়োজন আছে তাৰ পিছতে ৰাষ্ট্ৰীয় ভূমিকম্প বিজ্ঞান কেন্দ্ৰৰ তথ্য অনুসৰি ভূমিকম্পৰ প্ৰাবল্য আছিল 4.8 ৰিক্টাৰ স্কেল আপোনালোকে সকলোৱে গম পাইছিলে সিদিনাখন অলপ ডাঙৰকৈ ভূমিকম্প আহিছিলে শুকুৰবাৰে মাজনিশা 12:53:35 অনুভূত হয় ভূমিকম্পৰ কম্পন ভূমিকম্পৰ অভিকেন্দ্ৰ ম্যানমাৰৰ এই উৎপত্তিস্থল মণিপুৰ ৱাংজিং চহৰৰ পৰা পূৰ্বে প্ৰায় 105 কিলোমিটাৰ নিলগত অৱস্থিত USGSত প্ৰকাশ কৰা হৈছে তথ্য এতিয়া বিশেষকৈ প্ৰশ্নটো হৈছে আগন্তুক দিনতো ভূমিকম্প হোৱাৰ সম্ভাৱনা আছে নেকি বিজ্ঞানীসকলে বৰ্তমান পৰীক্ষা নিৰীক্ষা কৰি আছে গতিকে যিসমূহ আপডেট পাওঁ আপোনালোকক নিশ্চয় জনাব চেষ্টা কৰিম ইফালে মাজনিশা প্ৰায় 10-15 ছেকেণ্ড সময় ধৰি এই কম্পন থকাৰ পাছতে বহু লোকে ছ'চিয়েল মিডিয়া ভিন্ন পোষ্টৰে ভৰাই তোলে প্ৰাপ্ত খবৰ অনুসৰি কিছু ঠাইত এই ভূমিকম্পৰ ফলত আতংকৰ পৰিৱেশৰেও বিৰাজ কৰিছে ইয়াৰ লগতে 6 নম্বৰ খবৰটি হৈছে কেন্দ্ৰৰ পৰা অসন্তুষ্ট নেকি কিংমেকাৰ চন্দ্ৰবাবু নাইডু মিত্ৰতাৰ মূল্য সুতে মূলে আদায় কৰিবলৈ পুনৰ দিল্লী গমন এতিয়াও কেন্দ্ৰৰ পৰা অসন্তুষ্ট নেকি কিংমেকাৰ চন্দ্ৰবাবু নাইডু বিত্তীয় পেকেজ বিচাৰি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক সাক্ষাৎ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীৰ অন্ধ্ৰপ্ৰদেশৰ বিকাশৰ বাবে আৰু ধন লাগে চন্দ্ৰবাবু নাইডুক অন্ধ্ৰপ্ৰদেশক বিত্তীয় সংকটৰ পৰা উদ্ধাৰ কৰিবলৈ কেন্দ্ৰক দাবী কিংমেকাৰগৰাকীৰ
জলসিঞ্চন প্ৰকল্পৰ কাম-কাজৰ বাবেও কেন্দ্ৰৰ পৰা সহায় বিচাৰিছে চন্দ্ৰবাবু নাইডুৱে ৪৫ মিনিট সময়ৰ এই বৈঠকক লৈ ৰাজনৈতিক মহলত বিশেষ চৰ্চা উঠিছে এতিয়াও কেন্দ্ৰৰ পৰা অসন্তুষ্ট নেকি কিংমেকাৰ চন্দ্ৰবাবু নাইডু মিত্ৰতাৰ মূল্য সুতে মূলে আদায় কৰিবলৈ পুনৰ দিল্লীত কিংমেকাৰ চন্দ্ৰবাবু নাইডু বিত্তীয় পেকেজ বিচাৰি বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণক সাক্ষাৎ অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকীৰ ইয়াৰ লগতে ৮ নম্বৰ শেহতীয়া খবৰটি হৈছে গুৰু গোসাঁই মানিব সংবিধান নামানি ক্ষমতা লোৱাৰ আগ্ৰহী নাছিল বাজপেয়ী এয়া সৰ্বানন্দ সোণোৱালৰ মন্তব্য এইবাৰ গুৰু গোসাঁই মানি পৰিয়াল চলোৱাৰ কথা ক'লে সৰ্বানন্দ সোণোৱালে সংবিধান অৱমাননা কৰি ক্ষমতা লোৱাৰ আগ্ৰহী নাছিল অটল বিহাৰী বাজপেয়ীৰ মূল্যবোধৰ ৰাজনীতি চিৰস্মৰণীয় হৈ আছে এই কথা সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে কংগ্ৰেছ দলে ক্ষমতা পালে গুৰু গোসাঁই নমনা হয় বুলি সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে নিজৰ পৰিয়ালৰ সা সম্পত্তি বৃদ্ধিৰ নামত ৰাজহুৱা ধন অপচয় কৰে কংগ্ৰেছ দলে এটা পৰিয়াল শৃংখলাবদ্ধভাৱে চলাবলৈ নিয়ম নীতি মানিব লাগিব গুৰু গোসাঁই মানিহে চলাব লাগিব পৰিয়ালৰ পৰম্পৰাগত মূল্যবোধ মানি চলিব লাগিব শংকৰদেৱ চাউলুং চুকাফাই বৃহত্তৰ অসমীয়া জাতি একলগ কৰিছে নিয়ম নীতি মানিলেহে আমি শক্তিশালী হ'ব পাৰিম ডিব্ৰুগড়ত তাৎপৰ্যপূৰ্ণ মন্তব্য কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এইবাৰ গুৰু গোসাঁই মানি পৰিয়াল চলোৱাৰ কথা ক'লে সৰ্বানন্দ সোণোৱালে সংবিধান অৱমাননা কৰি ক্ষমতা লোৱাৰ আগ্ৰহী নাছিল অটল বিহাৰী বাজপেয়ীৰ মূল্যবোধৰ ৰাজনীতি চিৰস্মৰণীয় হৈ আছে বুলি কৈছে কংগ্ৰেছ দলে ক্ষমতা পালে গুৰু গোসাঁই নমনা হয় বুলি সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে শেহতীয়া খবৰটি হৈছে দেশত এবছৰত ৮৪% বৃদ্ধি পাইছে সাম্প্ৰদায়িক সংঘৰ্ষ ৫৯টাৰ ভিতৰত ৪৯টাই বিজেপি শাসিত ৰাজ্যত এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ মই হিন্দু মুছলমান বিভাজন নকৰোঁ যিদিনা কৰিম সেইদিনাই ৰাজনীতি ত্যাগ কৰিম যোৱা লোকসভা নিৰ্বাচনত বাৰাণসীৰ পৰা মনোনয়ন দাখিল কৰা দিনটোত নৰেন্দ্ৰ মোদীয়ে এক সাক্ষাৎকাৰত এইদৰে কৈছিল অৱশ্যে ইয়াৰ এমাহৰ আগতে তেওঁ প্ৰকাশ্য ধৰ্মীয় মেৰুকৰণৰ কাৰ্ড খেলিবলৈ আৰম্ভ কৰিছিল কেতিয়াবা কংগ্ৰেছৰ ইস্তাহাৰক মুছলিম লীগৰ ইস্তাহাৰ বুলি কৈছে কেতিয়াবা কৈছে শাসনলৈ আহিলে মা ভগ্নীসকলৰ মংগলসূত্ৰ কাঢ়িলৈ মনোপ্ৰৱেশকাৰীৰ হাতত তুলি দিব অনুসূচিত জাতি আৰু অবিচিৰ পৰা অনুসূচিত জাতি আৰু অবিচিৰ পৰা সংৰক্ষণ কাঢ়িলৈ মুছলমানক দিব বা ৰাম মন্দিৰত বাবৰি তলা লগোৱাৰো তেওঁ বাৰে বাৰে দাবী কৰিছে অচ্ছে দিন আৰু সবকা সাথ সবকা বিকাশৰ প্ৰতিশ্ৰুতি পাহৰি সাধাৰণ মানুহক ধৰ্মৰ টনিক গিলিবলৈ দিয়াৰ ফলত হাতেলতে পোৱা গৈছে যোৱা এটা বছৰত দেশত সাম্প্ৰদায়িক সংঘাত ৮৪% বৃদ্ধি পাইছে ২০২৪ চনত মুঠ ৫৯টা এনে ঘটনা সংঘটিত হৈছিল আৰু ইয়াৰে ৪৯টা সংঘটিত হৈছে বিজেপি শাসিত ডাবল ইঞ্জিন ৰাজ্যত এই তথ্য শেহতীয়াকৈ চেণ্টাৰ ফৰ দ্য ট্ৰাষ্টি অফ ছ'চাইটি এণ্ড ছেকুলাৰিজমৰ এক প্ৰতিবেদনত প্ৰকাশ পাইছে প্ৰতিবেদনত কোৱা হৈছে ২০২৩ চনত সাম্প্ৰদায়িক সংঘৰ্ষৰ সংখ্যা আছিল ৩২টা ২০২৪ চনত একেই জাপে ৫৯টা হৈছিল অৰ্থাৎ এবছৰত সাম্প্ৰদায়িক সংঘাত ৮৪% বৃদ্ধি পাইছে বেছিভাগ ক্ষেত্ৰতে সংখ্যালঘু সম্প্ৰদায়ক লক্ষ্য কৰি লোৱা হৈছে মুঠ ১৩ জন লোকৰ মৃত্যু হয় ইয়াৰে 10 জন সংখ্যালঘু সম্প্ৰদায়ৰ আৰু 3 জন হিন্দু বছৰ জুৰি চলি থকা এনে ধৰ্মীয় হিংসাৰ কেন্দ্ৰবিন্দু হৈছে মহাৰাষ্ট্ৰ তাত বিজেপি নেতৃত্বাধীন মহাজোঁটী মিত্ৰজোঁটৰ ক্ষমতা যোৱা বছৰ সেই ৰাজ্যত মুঠ 12টা সাম্প্ৰদায়িক হিংসাৰ ঘটনা সংঘটিত হৈছিল তাৰ পিছত যৌথভাৱে আছে বিহাৰ আৰু উত্তৰ প্ৰদেশ দল সলনি কৰা বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ এতিয়া মোদীৰ বাবে সোণৰ কণী পৰা হাঁহ স্বাভাৱিকভাৱে তেওঁ প্ৰায়ে কয় সকলো ঠিকেই আছে কিন্তু তেওঁৰ সময়ত গৌতম বুদ্ধৰ বিহাৰৰ প্ৰকৃত ছবিখন একেবাৰে সঠিক নহয় যোৱা লোকসভা নিৰ্বাচনত উত্তৰ প্ৰদেশে ৰামৰ নামত কেনেবাকৈ নিৰ্বাচনী বৈতৰণি পাৰ কৰিছিল যোগী আৰু মোদীয়ে ৰাম মন্দিৰৰ বিষয়টো সন্মুখত ৰাখি সৰকি গৈছে আৰু সেই ৰাম ৰাজ্যতেই সাম্প্ৰদায়িক সংঘাত সম্পত্তি তুংগত আছে বেছি পিছ পৰি থকা নাই মোদীৰ হেঁপাহৰ গুজৰাটো যিখন ৰাজ্যত মডেল বনাই প্ৰধানমন্ত্ৰীয়ে দেশখনক বিশ্বগুৰুলৈ ৰূপান্তৰিত কৰাৰ সপোন দেখে তাতো চৰম অৰাজকতা মধ্যপ্ৰদেশ উত্তৰাখণ্ড উৰিষ্যা আৰু ৰাজস্থানৰ পৰিস্থিতিও প্ৰায় একেই
লগতে এটা আচৰিত ধৰণৰ তথ্য পোহৰলৈ আহিছে। বছৰটোত সংঘটিত হোৱা 59টা সংঘৰ্ষৰ ঘটনাৰ ভিতৰত 26টাই কোনো ধৰ্মীয় উৎসৱ বা ধৰ্মীয় শোভাযাত্ৰাক কেন্দ্ৰ কৰি সংঘটিত হৈছে। 2024 চনৰ জানুৱাৰী মাহত ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠানক কেন্দ্ৰ কৰি অযোধ্যাত 4টা পৃথক হিংসাত্মক ঘটনা সংঘটিত হৈছিল। একেদৰে ফেব্ৰুৱাৰী মাহত সৰস্বতী মূৰ্তি আঁতৰোৱাক কেন্দ্ৰ কৰি 7টা, গণেশ পূজাৰ সময়ত 4টা, বকৰী ঈদৰ সময়ত 2টা হিংসাত্মক ঘটনা পোহৰলৈ আহিছে। সম্পত্তি উপাসনাস্থলীলৈও সাম্প্ৰদায়িকতাৰ বিষবাষ্প বিয়পি পৰিছে। মন্দিৰৰ অস্তিত্ব আৰু মছজিদৰ জৰীপক লৈ ক্ৰমবৰ্ধমান বিতৰ্কৰ বাবে প্ৰায় 6টাকৈ হিংসাত্মক ঘটনা সংঘটিত হৈছে। শেহতীয়াকৈ ইয়াকে লৈ ডেমেজ কণ্ট্ৰলত নামিছে খোদ RSSৰ মুৰব্বী মোহন ভাগৱত। তেওঁ কোৱা শুনা গৈছে যে এতিয়া দেশত আৰু ৰাম মন্দিৰৰ দৰে ইচ্ছু নিবিচাৰে। কেৱল ঘৃণা আৰু শত্ৰুতাৰ ওপৰত ভিত্তি কৰি আন ঠাইত এনে বিষয় সৃষ্টি কৰিবলৈ চেষ্টা কৰিলে কোনো ধৰণে সমৰ্থন কৰা নহ'ব। RSSৰ মুৰব্বীগৰাকীৰ এই মন্তব্যৰ পিছতো মন্দিৰ মছজিদৰ বিতৰ্ক বন্ধ হোৱা নাই। অৱশ্যে মোদীৰ ছেকেণ্ড ইন কমাণ্ড কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে সকলোতে ষড়যন্ত্ৰৰ গোন্ধ পায়। 2020 চনৰ দিল্লী হিংসাই কঁপাই তুলিছিল সমগ্ৰ দেশ, কিন্তু অমিত শ্বাহৰ ব্যাখ্যা আছিল যে এইবোৰ পৰিকল্পিত ষড়যন্ত্ৰ। কংগ্ৰেছৰ যুগৰ ইতিহাস খান্দি তেওঁ শাকেৰে মাছ ঢকাৰ চেষ্টাও কৰিছে। কিন্তু এইবাৰ তথ্যই উন্মোচন কৰিছে মোদী যুগৰ অন্তঃসাৰশূন্য ছবিখন। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে